নমস্কার সকলকে সুপ্রভাত জানাই স্টুডিওর মজিয়াত মই কবরী ডেকা আর লৈ আহিছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান বাতৰি শিৰোনাম আর মই জনাম আজি দিনটো বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত কি কি গুরুত্বপূর্ণ বাতৰি সমূহে স্থান পাইছে আজি হৈছে মে মাহৰ আজি 1 তারিখ বহাগ মাহৰ আজি 17 তারিখ আর আজি শনিবার আর প্রথমে মই হাতত তুলি লব বিচাৰিছো অসমীয়া খবর বাতৰি কাকতখন আর অসমীয়া খবর বাতৰি কাকতখনৰ প্রথমে শিৰোনাম দখল কৰিছে যে দিশপুর কাৰ এক প্রশ্ন উত্থাপন হৈছে যেটো বহু প্রতীক্ষার অন্তত কাইলৈ অর্থাৎ 2 মে'ত নির্বাচনৰ ফলাফল ওলাব আৰু তাৰ পিছতে আমি সকলোৱে নিশ্চয় গম পাম যে দিশপুর কাৰ আৰু আৰম্ভ হৈছে এটা অংক আৰু মাত্ৰ 24 ঘণ্টা মিত্ৰজোঁট মহাজোঁটৰ দাবীত এটা দিশহাৰা হৈছে জনতা তাৰ সমান্তৰালকৈ আন এক বাতৰি আছে যে কৰোনাত আক্ৰান্ত বৰখিয়ান বামপন্থী নেতা হেমেন দাস চিকিৎসালয়ত ভর্তি করা হয়েছে আর ভোট গণনা কেন্দ্র করে মহানগরীর 144 ধারা যেহেতু জারি করা হয়েছে সেই গুরুত্বপূর্ণ বাতরি স্থান পাইছে বক্স হিসাবত আছে বিজেপি অকলে পাব 70খন আসন অগপর 8খন আসন ইউপিপিএলর ভাগ্যত 5খন আসন আর এক্সিট পোল নাকচ করে বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসর ঘোষণা 2 অথবা 3 মে'ত সংসদীয় কমিটিয়ে নির্বাচন করব মুখ্যমন্ত্রী কোন হব মুখ্যমন্ত্রী সেই নির্বাচন করব 3 মে'ত সংসদীয় কমিটিয়ে নির্বাচন করব আর ধন্দাবীর গোচর গ্রেপ্তার আলফা স্বাধীনর নেতা জীবন মরাণ আর আরক্ষীর জিম্মাত 5 দিনের তেখেতক রখা হয়েছে আর যোরহাটত একদিনে করোনাত আক্রান্ত 4গৰাকীর মৃত্যু হয়েছে সেই বাতরিয়ে স্থান পাইছে মেট্রিক উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা কেতিয়া এক প্রশ্ন উত্থাপন করেছে আর 3 বা 4 মে'ত সিদ্ধান্ত লব সরকারে বলে এই মন্তব্য আগবাইছে ডক্টর হিমন্ত বিশ্ব শর্মায় আর 18 পৰা 45 বছৰ বয়সৰ লোকক টিকা কেন্দ্রই অসমক দিলে 5 লক্ষাধিক ভেকচিন এক গুরুত্বপূর্ণ বাতৰি স্থান পাইছে বক্স হিসাবত আজিৰ পৰা ৰাজ্যজুৰি আৰম্ভ হ'ব 18 উৰ্ধৰ টিকাকৰণ আর সরকার গঠন করিহে মই অসমৰ পৰা যাম জিতেন্দ্র সিংৰ দাবী মহাজোঁট বন্ধনে সরকার গঠন কৰাটো 1000% নিশ্চিত আর এক্সিট পোল সম্পূর্ণরূপে নৈশাত মহাজোঁট বন্ধনৰ 550 নে 5000 জনের মন্তব্যলৈ এক্সিট পোল করেছে বলে মন্তব্য আগবাইছে জিতেন্দ্র সিংয়ে আলোকচিত্র এখন আছে মহানগরীত করোনা সজাগতার বাবে বাহন মুকলি জিতেন্দ্র সিং রিপুন বরার রাজীব ভবনের এই দৃশ্য আর দেশ এদিনতে 3,86,000 আক্রান্ত হয়েছে করোনাত আর মাত্র 24 ঘণ্টাত ভারতত কোভিডে প্রাণ কাঢ়ি নিলে 3,498 জনের আর রাজ্যত 24 ঘণ্টাত আক্রান্ত হয়েছে 3,197 জন মৃত্যু হয়েছে 26 জনের মৃত্যু হয়েছে আর চিকিৎসার ভিসালয় অসমলৈ আহে বাংলাদেশের মোল্লা ডিজিপি ভাস্কর জ্যোতি মহন্তর এই মন্তব্য রাজ্যত গোপনে সংগঠন গড়ি তুলিছে এটা বাংলাদেশের কুখ্যাত সন্ত্রাসবাদী সংগঠনে সংগঠন নিউ জে এম বি আই আর ধুবুরীর লালকুড়ার পৰা পিস্তল জালনুট সহ গ্রেপ্তার করা হয়েছে মজিবুর রহমান আর ফৈজর আলীক আর দুর্যোগের সময়ত রাজনীতি বাদ দি কেন্দ্রের সঙ্গে সহযোগ করক কোভিড পরিস্থিতি সন্দর্ভত কেন্দ্রের ভূমিকাকো কঠোর সমালোচনা দেশের সর্বোচ্চ ন্যায়ালয়ের মুখ্যমন্ত্রী কেজরিওয়ালক সকিয়নি উচ্চতম ন্যায়ালয়ের আর স্বাধীনতার 7 দশকত দেশের স্বাস্থ্যখণ্ডত পর্যাপ্ত আন্তঃগাঁথনি গড়ি নুঠাটো কোভিড পরিবেশ স্পষ্ট করেছে বলে এক বাতৰি স্থান পাইছে আর করোনার প্রাণ গল সাংবাদিক বিশিষ্ট আইনজ্ঞ বিহারৰ মুখ্য সচিবর রোহিত সার্দানা নীলাক্ষী ভট্টাচার্য প্রাক্তন আয়ুক্ত সচিব মেহতাব উদ্দিন আহমেদরও কোভিডত আক্রান্ত হয়ে মৃত্যু হয়েছে আর সমষ্টির পরিস্থিতি বিপর্যয় জনতার মনের কথা শুনি সহায় করক আলোকচিত্র এখন আছে নৈশ সান্ধ্য আইনত স্তব্ধ এটা গুৱাহাটী মহানগর অসমীয়া প্রতিদিন বাতৰি কাকতখন এবাৰ হাতত তুলি লৈছো অসমীয়া প্রতিদিন বাতৰি কাকতখনটো প্রথমে শিৰোনাম দখল কৰিছে এক গুৰুত্বপূৰ্ণ খবৰে কাৰণ ৰাজধানী চহৰত এতিয়া কৰোনাক লৈ হাহাকাৰ অৱস্থাই দেখা দিছে আৰু দিল্লীত এজনৰ পিছত আন এজন অসমীয়া এতিয়া কৰোনাত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে আলোকচিত্ৰ আছে 4খন শিৱাজী অসীম দাস ডাক্তৰ ডিম্বেশ্বৰ বৰা পত্নী মৌহীসহ সঞ্জীৱ ফুকন শান্তনু পালৰ অকাল মৃত্যু আৰু কৰোনাত আক্ৰান্ত হৈ মৃত্যুক সাৱটিছে এতিয়া এজনের পিছত আন এজন অসমীয়াই আর অসমৰ সাংবাদিক নীলাক্ষী ভট্টাচার্যরও মৃত্যু করোনার ভয়াবহতা সাংবাদিক স্বামী কল্যাণ বৰুৱা বর্তমান ICU আছে আর ভ্যাকসিনের মূল্যর বৈষম্যত ক্ষুব্ধ এটা সুপ্রিম কোর্ট এয়া রাজনীতির সময় নহয় কোভিড ব্যবস্থাপনা নিজাববিয়া গোচর রুজু করে কেন্দ্রলৈ 10টা প্রশ্ন ন্যায়ালয়ের আর তিনজনীয়া বিচারপীঠে বিচারিলে কৈফিয়ত কেন্দ্র রাজ্য বেসরকারি হাসপাতালের বাবে ভিন ভিন মূল্য নির্ধারণ দুর্ভাগ্যজনক আর সোশ্যাল মিডিয়ার কণ্ঠ রোধ করা করবলে করা চেষ্টাত বিধ্বস্ত বিচারপীঠের সকিয়নি নিষেধাজ্ঞা নচলিব সংকটকালত
social media or contour root coil attack adalot obonamana is a pegoino grabo or posis as a notun medical grades with duilak narsor hewa grohonoritia poramor cotiase or corona j2 a crantohoi bigot a sobis contact subis or mritu say hey batteries stand by say right jot bigot a sobis on that tinias are echo hatano by goraki a crantos a coronat or tinicoe tinias are echo hatano by goraki a hazar echo soraki goraki say guati mohanogori. Our Hongate Purisala control be Bizoy Loxmi, Das Arunai, Horubari Sobit, Rakhigol, Protipar, Sakora Rajor, Hangas Critic, Jogotolita, Hukor, Sad, Hibule Pagose, our just to Hangbadi, Grohit, Sardana, Mritu, Covid or Akranto Hosil, Hangbadi Graki, Arobo Hekot, Mrituhoi, just to Hangbadi Graki, Aro Hadmeluji to British and Oka Hindu, I know Homohima, Hebatrio, stand by say. আৰু অসমলৈ কেন্দ্ৰীয় চৰকাৰে 5 লাখ ভেকচিন আবণ্টন দিয়াৰ পিছতো অনিশ্চয়তা 18 বছৰৰ উৰ্ধৰ লোকক কৰোনা প্ৰতিষেধক প্ৰদানৰ এতিয়া কেনা বুলি এক বাতৰি আছে আৰু পৰ্টেলত পঞ্জীয়নৰ বাবে বহুতে লাভ কৰা নাই অটিপি একাংশ পঞ্জীয়নকাৰীয়ে পাইছে জুন জুলাইতহে দিন পাইছে আৰু বিজেপিয়ে 70 অগপয় 8 ইউপিপিএলে পাব 5 খনাখন ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ সমীক্ষা বিজেপি মিত্ৰজোঁটেল দখল কৰিব মুক্তিৰাখি সমষ্টি হাৰিব দেৱপ্ৰথকীয়া ৰিপুণ পৰা অখিল গগৈ লুৰিনজ্যোতি গগৈ হারিব বুলি মন্তব্য আগবাইছে রঞ্জিত দাসে আর বিহু হামরাকি মৌসুমি হৈকিয়ারু আকস্মিক বিয়োগ দল সংগঠনে ইতিয়া হুক প্রকাশ কৰিছে আর জুলাই আগষ্ট মহারাষ্ট্রত করোনার তৃতীয় ঢৌ সংক্রমণৰ আশঙ্কা কৰা হৈছে অক্সিজেন উৎপাদনত গুৰুত্ব দি উদ্ধৱ ঠাকৰে চৰকাৰ স্বাস্থ্য মন্ত্ৰীৰ এই ঘোষণা আর নিখা যুৱ ইউপিপিএল লৰ কাৰ্যালয়লৈ দুৰ্বৃত্তৰ গুলীচালনা ভোট গণনা পূৰ্বে কুকৰাজৰ দেখিবলৈ পোৱা গৈছে আতংক দেখিবলৈ পোৱা গৈছে আৰু ভোট গণনা বাতৰি সংগ্ৰহৰ দায়িত্ব থকা সাংবাদিকে কৰিব লাগিব কোভিড টেষ্ট নিৰ্বাচন আয়োগৰ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা আমাৰ অসম বাতৰি কাকতখনত প্ৰথমে হিউনাম দখল কৰিছে মৃত্যুপুৰী দিল্লী বুলি প্ৰকাশ পাইছে কোভিডৰ আগ্ৰাসনত দিল্লীৰ অসমীয়া সমাজ এতিয়া বিধ্বস্ত কোভিডৰ শিকাৰ নীলাক্ষী ভট্টাচাৰ্য মমি ফুকন আৰু সঞ্জীৱ ফুকন আৰু হুকুৰবাই ৰাজ্যত 26 জনৰ যেটো মৃত্যু হৈছে হে বাতৰি আছে তথ্য আছে কিমান আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত আৰু ভেকচিনৰ নাটনি হিমন্ত নামিল অক্সিজেন অভিযানৰ আলোকচিত্ৰ এখন আছে কৰদৈগুৰিৰ দেৱহত্ৰত হিমন্ত বিশ্ব শর্মা হুকুৰবাৰ এই দৃশ্য আৰু ৰাজ্যৰ নৈখ কাৰফিউ ম্যাদ যেটো বৃদ্ধি কৰা হৈছে কনটেইনমেণ্টৰ ব্যৱস্থা কৰা হৈছে হাতমেলুকে বৃদ্ধি কৰা হৈছে নৈখ কাৰফিউ ম্যাদ আৰু বক্স হিচাপত আছে জনপ্ৰিয় টিভি এংকৰৰ মৃত্যু আৰু ষ্টুডিঅ'ত কান্দি কান্দি দু সংবাদ দিলে হতৃত সাংবাদিকে আৰু মুখ্যমন্ত্ৰী হ'ব এজন অসমীয়া আৰু এই মন্তব্য আগবঢ়াইছে ডক্টৰ হিমন্ত বিশ্ব শর্মাই যেহেতু প্ৰশ্ন কৰা হৈছিলে যে মুখ্যমন্ত্ৰী কোন হ'ব যেহেতু কালি বিধানসভাৰ নিৰ্বাচনৰ ফলাফল দিবৰ পিছতে প্ৰশ্ন উত্থাপন কৰিছিল যে কোন হ'ব মুখ্যমন্ত্ৰী আৰু হিমন্ত বিশ্ব শর্মাৰ মন্তব্য আগবঢ়াইছিলে যে মুখ্যমন্ত্ৰী হ'ব এজন অসমীয়াই আৰু প্ৰকৃতিৰ কি ৰূপ বাৰে বাৰে জোকাৰি আছে ভূঁইকপে ভূমিকম্পত চিৰাচিৰ প্ৰথাৰ ঠেকিয়াজুলিৰ এই আলোকচিত্ৰখনে স্থান পাইছে আৰু ঋতুলৰ খবৰ আনিছে নেকি আত্মসমৰ্পণকাৰী আলফাই নাগালেণ্ডত সেনাৰ ওচৰত দুই আলফাৰ আত্মসমৰ্পণ জীৱন মৰাণক গ্ৰেপ্তাৰ ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু সংগীত শিল্পী বিজয় লক্ষ্মী দাস যিহেতু দাসৰ যিহেতু মৃত্যু হৈছে সেই বাতৰিও স্থান পাইছে সেই উকাব খবৰে স্থান পাইছে আৰু বক্স হিচাপত আছে যে ভোট সমীক্ষাত আত্মহাৰা বিজেপি কিন্তু কংগ্ৰেছে মানি নলয় এই ভোট সমীক্ষা আৰু সুমিলা হত্যাৰ চি বি আই তদন্ত বিচৰা হৈছে এতিয়া আৰু চীনৰ সাহায্য লোৱা ভাৰতে বাংলাদেশৰ সহায়ৰ হাত বিশ্বৰ প্ৰতি চাৰিজন মৃতৰ এজনে হৈছে ভাৰতীয় আৰু কুকৰাজৰ ইউ পি পি এলৰ কাৰ্যালয়লৈ যিহেতু গুলীচালনাৰ কৰা কৰিছিলে কোনো দুৰ্বৃত্তৰ সেই বাতৰিও স্থান পাইছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ শিৰোনাম দখল কৰিছে প্ৰথমে যে এজন কৰোনা ৰোগীৰ চিকিৎসাৰ বাবদ এদিনতে 36,000 টকা খৰচ হয় চৰকাৰৰ নিয়ন্ত্ৰণহীনতা 80,000 টকা আগধন আদায় নিদিলে গুৱাহাটীৰ ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা নহয় কোভিড ৰোগীৰ এক গুৰুত্বপূৰ্ণ তথ্য স্থান পাইছে যে 80,000 টকা আগধন আদায় নিদিলে গুৱাহাটীৰ ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা কৰা নহয় কোভিড ৰোগীৰ আৰু অধিকাংশ চিকিৎসালয়তে মাচুলৰ ব্যাপক তাৰতম্য সাধাৰণ কোঠাতে দৈনিক গড়ে 5,000 টকাকৈ লৈ আছে এতিয়া ব্যক্তিগত চিকিৎসালয়ত আৰু বিজেপিৰ দাবী যে 70 সমষ্টি 75 খনতকৈ বেছি হ'ব আসন আকৌ মন্তব্য আগবঢ়াইছে কংগ্ৰেছে স্বাক্ৰুদ্ধ উৎকণ্ঠা দুমাহজোৰা যুঁজ বাগৰ অন্তত কাইলৈ এতিয়া ফলাফল ওলাব বিধানসভা নিৰ্বাচনৰ ফলাফল ওলাব আৰু সকলোৰ মনত এতিয়া উৎকণ্ঠাই দেখা দিছে যে কোনে পুনৰ চৰকাৰ কোনে গঠন কৰিব আৰু কৰোনাই প্ৰাণ ল'লে প্ৰসিদ্ধ আইনজ্ঞ চলি চুৰাবজীৰ খহি পৰিল দেশৰ এক উজ্জ্বল জ্যোতিষ্ক আৰু ৰাজ্যত
প্রাণ হেরালে বিগত 24 ঘণ্টা যেটো 26 গৰাকী ৰোগীয়ে কৰোনা আক্ৰান্ত ৰোগীয়ে প্ৰাণ হেৰুৱাছে এই বাতৰি স্থান পাইছে নিৰ্বাচনত মুখ ঠেকেছা খাবলগা বিৰোধী নেতাৰ তালিকা দিলে ৰঞ্জিত কুমাৰ দাসে বিজেপি 70 অগপয় 8 খন আখন লাভ কৰিব ইপিপিলে 5 খন আখন লাভৰ দাবী এটা ৰাজ্য সভাপতিৰ কংগ্ৰেছৰ পৰম্পৰাগত সমষ্টি এটা দখলৰ আখাবাদী আৰু 24 ঘণ্টাত দেখত আক্ৰান্ত 3 লাখ 86000 সক্ৰিয় ৰোগীৰ সংখ্যা এটা বৃদ্ধি পাইছে আৰু জুলাই আগষ্টত দেখত কৰোনা তৃতীয়টো ঢৌ বিশেষজ্ঞ এটা সক্ৰিয় নিদিছে আৰু গায়িকা সংগীত পৰিচালকা ডক্টৰ বিজয় লক্ষ্মী দাসৰ যি অকাল বিয়োগ সেই বাতৰি বক্স হিচাপত স্থান পাইছে আৰু হুটখুৰ কাবুলিৱালাৰ মূলধনৰ উৎস কি ৰহস্যজনকভাৱে নিৰৱতা অৱলম্বন কৰিছে আৰক্ষী প্ৰশাসনে অসমত এক প্ৰভাৱশালী চক্ৰই মূলধন যোগান দি মুনাফা লুটি আহিছে ব্যৱসায় অনুজ্ঞাপত্ৰক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে আৰু সমস্ত জালিয়াতিৰ এক বৃহৎ চক্ৰ জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে আৰু বক্সিয়াপত আছে গৱেষণাৰ সুযোগ লৈ ডক্টৰ সত্যকাম বৰঠাকুৰৰ ছাত্ৰীক যৌন নিৰ্যাতন আভ্যন্তৰীণ সমিতিৰ প্ৰতিবেদনত অভিযোগ প্ৰমাণ হোৱা সত্ত্বেও কিন্তু নামমাত্ৰ শাস্তিক লৈ এতিয়া প্ৰতিক্ৰিয়া দেখা পোৱা গৈছে আৰু ধনদাবী গোচৰ যিহেতু জীৱন মৰণক গ্ৰেপ্তাৰ কৰা হৈছে 5 দিনৰ বাবে আৰক্ষীৰ জিম্মাত ৰখা হৈছে সেই বাতৰিয়ে স্থান পাইছে নিয়মীয়া বাৰ্তা বাতৰি কাৰ্ডখনত শিৰোনাম দখল কৰিছে প্ৰথমে কভিড সংক্ৰান্তীয় বাতৰিয়ে আৰু ইয়াতে প্ৰকাশ পাইছে যে মৃত্যু উপত্যকা কৰোনা দৈনিক মৃত্যু বিশ্বৰ 4 জনৰ এজনেই হৈছে ভাৰতৰ আৰু দেশজুৰি ঘাতক ভাইৰাছ কভিড 19ৰ ভয়ংকৰ সংহাৰ লীলা অব্যাহত আছে মহামাৰীৰ সৃষ্ট দুৰ্যোগত দেশৰ জনতাৰ সৈতে মন্ত্ৰীসকলৰ সম্পৰ্ক স্থাপনৰ আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজতক চেনেলৰ জনপ্ৰিয় সাংবাদিক ৰোহিত চৰ্দনা প্ৰাক্তন এটৰ্নি জেনেৰেল চলি সুৰাবজী বিহাৰ মুখ্য সচিব অৰুণ কুমাৰ সিঙৰো কভিডত মৃত্যু আৰু কেইবাখনো ৰাজ্যত এতিয়া ভেকচিনৰ নাটনিয়ে দেখা দিছে 24 ঘণ্টাত দেশত 3,86,000 যিহেতু আক্ৰান্ত হৈছে আৰু দিল্লীত সাংবাদিক নীলাক্ষী ভট্টাচাৰ্যৰো মৃত্যু হৈছে কভিডত আক্ৰান্ত হৈ বক্স হিচাপত আছে 10% পজিটিভিটিৰ জিলা কণ্টেইনমেণ্ট জ'ন ঘোষণা ৰাজ্য চৰকাৰৰ সংশোধিত SOP কৰ্তৃত্ব উপায়ুক্তক আৰু 7 মে'লৈ বাহাল থাকিব নৈশ আইন 50% চলিব বিবাহ ভৱন বাণিজ্যিক কেন্দ্ৰ আৰু 83 সমষ্টিৰ দখলেৰে পুনৰ দিছপুৰ দখল কৰিব মিত্ৰজোঁটে ৰাজ্যিক বিজেপি সভাপতি ৰঞ্জিত দাসৰ নিৰ্বাচনী সমীক্ষা আৰু বিজেপিয়ে 70খন আসনৰ লাভ কৰিব একক সংখ্যাগৰিষ্ঠতা অগপয় 8খন আসন লাভ কৰিব বুলি মন্তব্য আগবঢ়াইছে UPPL 5খন আসন আৰু 21 সমষ্টিৰ ফলাফলক লৈ প্ৰকাশ কৰিলে সন্দেহ আৰু মহাজোঁটে 100 ওচৰা ওচৰি আসনেৰে আকৌ চৰকাৰ গঠন কৰিব বুলি মন্তব্য আগবঢ়াইছে জিতেন্দ্ৰ সিঙে ফলাফললৈ মাজত মাত্ৰ এটা দিন চৰকাৰ গঠনৰ স্বপ্নৰ এতিয়া বিভোৰ হৈছে মহাজোঁট মহানগৰী বিলাসী হোটেলত বৈঠক পাতি এক্সিট পলক নৈশ্চাইড কৰিছে কংগ্ৰেছে আৰু শুক্ৰবাৰে পুনৰ 26 জনৰ মৃত্যু হৈছে এই বাতৰি আছে আৰু কেন্দ্ৰীয় চৰকাৰৰ অনুমতি সাপেক্ষে 5 লাখ ভেকচিন ক্ৰয় অসম চৰকাৰৰ 18 বছৰ উত্তৰ প্ৰতিজনকে ভেকচিন দিয়াৰ প্ৰস্তুতি এতিয়া স্বাস্থ্য বিভাগৰ মহেন্দ্ৰ মোহন চৌধুৰী হাস্পাতালৰ অক্সিজেন প্লান মুকলি কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু বিশিষ্ট সংগীত পৰিচালিকা বিজয় লক্ষ্মী দাসৰ দেহাৱসান বিহু সম্ৰাজ্ঞী মৌচুমী শইকীয়াৰো মৃত্যু শদিয়াৰ ঐতিহ্যমণ্ডিত বুঢ়া বুঢ়ী হালত অসমবাসীৰ মংগল প্ৰাৰ্থনা কৰদৈগুৰিৰ দহুটীয়াত আৰাধনা তিথিত সেৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দা আসাম ট্রিবিউন বাতৰি কাকতখন লৈছোঁ আৰু ইয়াতো প্ৰথমে শিৰোনাম দখল কৰিছে নাইট কাৰ্ফিউ ইন ষ্টেট এক্সটেণ্ডেড টিল মে 7 আলোকচিত্ৰ এখন আছে সুন্দৰ আৰু উইথ অভাৰ 3.86 লাখ কভিড কেচেছ ইণ্ডিয়া ৰেকৰ্ডছ নিউ ডেইলি হাই এণ্ড ৰিকভাৰী ৰেট ড্ৰপছ টু 81.98% এণ্ড 3,498 ফেটেলিটিজ নিয়াৰলি 2 লাখ ভেকচিন ৱেষ্টেড ইন ষ্টেট ডিউ টু ইনিচিয়েল হেজিটেঞ্চি আৰু এয়া আছিল ৰাজ্যকেইখনৰ আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত কি কি গুৰুত্বপূৰ্ণ বাতৰিসমূহ স্থান পালে আমি আপোনালোকক জনালোঁ আৰু তাৰ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবুৰে বিদায় লৈছোঁ।